জীবন নদী জোরে জোরে রয় ভাবনার সাথে মন বহা নাই নেকি? তেনেকৈ একো নহয়, মনটো কিবা ভাল লগা নাই। আমি ফুৰ্তি কৰো, এনজয় কৰো, গান গাওঁ। ये हुई ना दोस्ती वाली बात, चल বেলেগ নহয়নে বাৰু? ইয়াত মুখ চোকা দণ্ডুৰি মেম এজনী থাকে নেকি? দৰ্শনা মেম, আই এম এক্সট্ৰিমলি সৰি। তুমি একেটা কথাৰ বাবে বাৰে বাৰে কিয় চৰি কৰিছা? মোৰ জবটোৰ বাবে বছৰ লগত যোগাযোগ কৰাই দিছিলা, কিবা এটা নিমিলিল বুলি ধৰি লোৱা।
মই তোমাক বেয়া পাই থকা নাই নহয়। লগন পাৱাৰ্ড বাই নিউট্রিস্লিম সহযোগ কৰিছে হিমালয়া নিম ফেচ ৱাশ, নেৰোলেক সুৰক্ষা, অমুল দ্য টেষ্ট অফ ইণ্ডিয়া, হকিন্স প্ৰেছাৰ কুকাৰ, মাই এয়াৰটেল এপ, বিপ্লান চেলুন চিক্ৰেট হেয়াৰ কালাৰ, ইউ আৰ শ্বাইনিং আৰু চাইকেল পিয়ৰ আগৰবাতি। ইয়াত মুখ চোকা দণ্ডুৰি মেম এজনী থাকে নেকি? দৰ্শনা মেম, আমাৰ মালিকনী, শুনিলে জীয়াই জীয়াই খাব। মালিকনীক ক তাইতকৈও ডেঞ্জাৰাছ মুখ চোকা কোনোবা এজনী আহিছে, আৰু কবি আজি কিবা এটা ফেচলা কৰিহে যাওঁ। কোন? দণ্ডুৰি পাগলী, তই তই মোক পাগলী কৈছ? তই মোক দণ্ডুৰি বুলি ক'লি? আৰে তোৰ তোৰ ইমান সাহস, তোৰো ইমান সাহ? নামাতো মই, ময়ো তোক নামাতো। দণ্ডুৰিজনীক ছাৰপ্ৰাইজ ভিজিট এটা দিম বুলি আহিলো। দিল্লীৰ পৰা কেতিয়া আহিলি? কালি আহিলো। তোৰ লগত মোৰ বহুত কথা আছে। হয় নেকি? তই নিজক এনেকুৱা কিয় কৰি পেলালি? তয়ো সেই আগৰ কুইন হৈ থকা নাই দে। ঐ চা, মই কি ধুনীয়া হৈ আছো। পিছে এই আদিত্য ক'ত? ভিন্দ ক'লে গ'ল? আদিত্য কলেজলৈ গ'ল, ভিন্দ আকৌ অফিচলৈ গ'ল। ঐ পানী দে, পানী দে, পানী খাওঁ। খুৰীৰ লগত ডেঞ্জাৰাছটো হ'বই। মালিনী, ভালে আছা? ক'ৰ পৰা আহিলা? দেউতাৰ দৰৱ এটা নিবলগীয়া আছিল, ফাৰ্মাচীৰ পৰা আহিলোঁ। অখুৰাৰ গাটো বেছি বেয়া নেকি? নাই নাই, ল' প্ৰেছাৰটোৱে কেতিয়াবা আমনি কৰে, সিমানেই। আচ্ছা মালিনী, আই এম এক্সট্ৰিমলি ছৰি। তুমি একেটা কথাৰ বাবে বাৰে বাৰে কিয় চৰি কৰিছা? মোৰ জবটোৰ বাবে বছৰ লগত যোগাযোগ কৰাই দিছিলা, কিবা এটা নিমিলিল বুলি ধৰি লোৱা। মই তোমাক বেয়া পাই থকা নাই নহয়। পাক্কাটো, যদি মই সঁচাকৈয়ে বেয়া পাই থকা নাই তেতিয়াহ'লে মোৰ লগত বলা, পাৰ্কত বহি অলপ কথা পাতোঁ। ঠিক আছে, বহুদিন হ'ল তোমাক লগ পোৱাৰ। তাকেইতো, তুমি ফেচবুকতো নাই আৰু তোমাৰ মোবাইল নাম্বাৰটো নাই। মোবাইল লোৱা বেছিদিন হোৱা নাই নহয় মোৰ। ও, তুমি যে মোক নাম্বাৰটো দিছিলা, বিচাৰি বিচাৰিহে ছেভ কৰিছোঁ। তাকো সেইটো তোমাৰ নাম্বাৰ হয়নে নহয় চেঞ্জেই হ'ল নেকি সন্দেহেই হৈছিল। এতিয়া পিছে ইয়াতে ৰৈ ৰৈ কথা পাতি থাকিবা নে পাৰ্কত বহি কথা পাতিবলৈ সুযোগ দিবা? ব'লা ব'লা। তুমি বিয়া নহ'লা কিয়? সঁচা, আজিৰ পৰা মই কোনোদিনেই তোমাৰ সন্মুখলৈ নাহোঁ। আজি মোৰ চকু খোল খালে, আচলতে তুমি মোক কোনোদিনেই ভাল পোৱা নাছিলা। তোমাৰ অন্তৰত মোৰ বাবে একো স্থানেই নাছিল। লগন,
বিয়া নহলা কিয়? মই কিয় বিয়া নকৰালো সেইটো তুমি ভালকেই জানা। সৰি, মই তোমাক পুৰণা কথাবোৰ মনত পেলাই দিব নালাগিছিল। একো নাই, মই জানো তুমি মোৰ কাৰণে অন্তৰত বহুত দুখ পাইছা। শৰত, তুমি যেতিয়া মোক প্ৰস্তাৱটো দিছিলা আচলতে মই বৰ ভয় খাইছিলোঁ, আৰু ঘৰুৱা পৰিস্থিতিও এনেকুৱা আছিল যে মই তোমাৰ পৰা আঁতৰি যাবলৈ বাধ্য হৈছিলোঁ। সেইবোৰ কথা আকৌ পুনৰাই কোৱা কোনো প্ৰয়োজনেই নাই। মই তোমাক সঁচাকৈ বহুত ভাল পাইছিলোঁ, আৰু এনেকুৱা নহয় যে তুমি আঁতৰি যোৱাৰ পিছত মোৰ জীৱনলৈ ছোৱালী অহা নাছিল। কিন্তু প্ৰত্যেকজনী ছোৱালীতে তোমাক বিচাৰিবলৈ গৈ আজিও মোৰ সেই একেই অৱস্থা। মই জানো মই তোমাক বহুত দুখ দিছোঁ, কষ্ট দিছোঁ, কিন্তু আজিও চোৱা তোমাৰ লগত মোৰ ফ্ৰেণ্ডশ্বিপ একেই আছে, দেখিছা? তুমি খুব ভাল ল'ৰা হৰত, তুমি এতিয়াও বহুত ভাল ছোৱালী পাবা। বাৰু, তোমাৰ বিয়া? সঁচাকৈ দেই, পুৰণি কথাবিলাক একেবাৰে মনত পৰি গ'ল। তোক যে বহুত মিছ কৰোঁ। ময়ো। ঐ, তই দিল্লীৰ পৰা গুচি আহ, ইয়াতে থাক, ইয়াত থাকিলে ভাল লাগিব, সদায় লগ পাই থাকিম জানো। অঁ নহয়, কিন্তু কি কৰিব, মোৰ ছোৱালীজনী আকৌ কলেজ চলেজ তাতেইহে, এওঁৰো বিজনেছো আকৌ তাত। আপোনালোকৰ ফ্ৰেণ্ডশ্বিপটো মানে বহুত ষ্ট্ৰং আছিল নহয়? হাৰি হা, ষ্ট্ৰং আছিল মানে? এইভাগে কলেজত কম বস্তু নাছিল, বুলেট চলাই আহিছিল। ইমান লৰাই যে চৰ খাইছিল, হিচাপ নাই, জানা নাই কি কৰবাত কিবা হলে ছোৱালী হলো তাইহে আগবাঢ়ি যায়, দেখাতে নহয় দমটো এক নম্বৰ। মই অনুমান কৰিব পাৰিছোৱেই, দেখিলেই গম পোৱা যায় নহয়। পিছে আগৰজনী ল'ৰাটোৰ নাম কি আছিল? আদৰ্শ। অ', আদৰ্শ। আচ্ছা, তাৰ এতিয়া কেনেকুৱা? অ', বৰ ডাঙৰ এক্সিডেণ্ট হৈছিল নহয়? কণ্ডিশ্যননো কি আৰু, সেই আগৰ নিচিনা মুগা পলুটোৰ নিচিনা বিচনাত পৰি আছে, কোনো সাৰ শিকতি নাই। মৰি যোৱা হলে ভিন্দৰ অলপ শান্তি পালেহেঁতেন নহয়? আইঅ, নয়নৰ মণি এখেতৰ, তেখেতেহে জোৰ কৰি জীৱনটো দি আছে, বুজিছ? এই বাইদেউ, এইবোৰ টপিক বাদ দিয়কচোন, আপোনালোকৰ আগৰ ঘটনাবোৰ কওকচোন। মোৰ বিয়াৰ কথা ভবাই নাই, মোৰ ভণ্টিৰ বিয়াহে ঠিক হৈছে। চিত্ৰাৰ বিয়া? অঁ, বিশেষ কাৰণত বিয়াখন সোনকালে পাতিব লগা হ'ল, অহা মাহতে বিয়া, বিয়াৰ পাছত তাই অষ্ট্ৰেলিয়া যাবগৈ। তুমি কিন্তু আহিব লাগিব, মই বাৰু ভালদৰে মাতিম। মোক এক্সট্ৰাকৈ নামাতিলেও হ'ব, ক'লা নহয়, হৈ গ'ল। তথাপিও মই ফোন কৰিম। এনি টাইম। তেনেহ'লে আমি যাওঁ ব'লা। কি হ'ল, কি ভাবিছা? ক'ব নালাগে, তথাপিও কথা এটা কওঁ। এতিয়াও আমি কিবা ভাবিব নোৱাৰোনে? আই এম নট ফৰ্চিং ইউ, জাষ্ট তোমাক প্ৰথমবাৰ পাওঁতে যিখিনি ফিলিংছ মোৰ বুকুত আছিল আজিও ঠিক তেনেদৰেই আছে। মালিনী, সময় কাৰো বাবে ৰৈ নাথাকে। মালিনী, পাৰ হৈ যোৱা সময়খিনিৰ কাৰণে আহিবলগীয়া সময়খিনি কিয় নষ্ট কৰিব খুজিছা?
এবাৰ নিজৰ কথা ভাবিছোঁ। এটা সঁচা কথা, মই অতদিনেই তোমাৰ বাবে অপেক্ষা কৰি আছিলোঁ। শৰত, পিছে দৰ্শনা, আদিত্য দিল্লীলৈ যোৱাৰ কথা আছিল নহয়? গ'লে কিন্তু আমাৰ ঘৰতে থাকিবলৈ কবি দেই। এই এক্সাম শেষ হ'লে যায় নেকি? গ'লে বাৰু কম মই দে। ঠিক আছে, আমাৰ মাইনাজনী বৰ অকলশৰীয়া, বুজিছ? লগ বন্ধু এটা পালে বৰ ভাল পাব। তাৰ ল'ৰা ছোৱালীবিলাকৰ লগত তাইৰ ফ্ৰেণ্ডশ্বিপ নাই, পাত্তাই নিদিয়ে তাই। বাইদেউ, আপোনালোক দুইজনীৰ ফ্ৰেণ্ডশ্বিপ আৰু বেছি ষ্ট্ৰং কৰিব খোজে নেকি? আচ্ছা, সদায় ফোনত কথা পাতিব বিচাৰে নেকি? ধৰক পূজা পাৰ্বণ, অকেজন বা ক'ৰবাত আউটিং একেলগে সদায় কৰিব বিচাৰে নেকি? তেনেহ'লে মাইনা আৰু আমাৰ আদিত্যৰ যোৰাটোকে মিলাই নিদিয়ে কিয়? ছোৱালী পছন্দ কৰি বিয়া কৰিবলৈ কোনো ইচ্ছা নাই, কাৰণ তোমাক মই পাহৰিব পৰা নাই। আমি এখন সংসাৰ কিয় কৰিব নোৱাৰো মালিনী? কিয় মই তোমাৰ যোগ্য নহয়? অন্তত তাকেই কোৱা। তেনেকুৱা কথা নহয় হৰত। তেনেহ'লে কি কথা? তুমি মোৰ এই আধৰুৱা সময়খিনি আহি কিয় সম্পূৰ্ণ কৰিব নোৱাৰা? চৰি মালিনী, আই এম ৰিয়েলি চৰি। মনৰ ভিতৰত কথাবোৰ জাপ খাই সোমাই আছিল, তোমাক লগ পাই কৈ দিলোঁ। আচলতে ক'ব নালাগিছিল। আজিৰ পৰা মই তোমাক কোনোদিনেই দেখা নিদিওঁ কথা বিলোঁ। সঁচা, আজিৰ পৰা মই কোনোদিনেই তোমাৰ সন্মুখলৈ নাহোঁ। আজি মোৰ চকু খোল খালে। আচলতে তুমি মোক কোনোদিনেই ভাল পোৱা নাছিলা। তোমাৰ অন্তৰত মোৰ বাবে একো স্থানেই নাছিল। মইহে মিছাতে আশাবিলাক সপোনবিলাক বুকুত অতদিনে জীয়াই ৰাখিছিলোঁ। তুমি বৰ বেছি কথা কোৱা হৰত। যদি কিবা কথা পাতিবলগীয়া আছেই তেন্তে তুমি আমাৰ ঘৰলৈ যাবা, দেউতাৰ লগত কথা পাতিবা। এনেকৈ ৰাস্তাই ঘাটে প্ৰেমৰ প্ৰদৰ্শনী দিবলৈ তুমিতো আৰু কলেজীয়া ল'ৰা নহয়। তাৰমানে তোমাৰ অৰ্থ? ইয়েছ, তোমাৰ কোনো আপত্তি নাই? ক'লোৱেইচোন দেউতাৰ লগত কথা পাতিবা বুলি, কিন্তু কেতিয়া মই ক'ম, এতিয়া নহয়। থেংক ইউ মালিনী। এতিয়া মই যাওঁ, ফোন মইহে কৰিম। মই তোমাক থৈ আহিম। নালাগে, মই নিজে যাব পাৰিম। বুকুরে আপন বুলি বলে মোর জনমলে তুমি, হুই থকা মোর বুকুরে মর জাগিছে তুমালে। মোক দায়িত্ব যাবি দি, ইহতে ফুটি চাগে কবই নোৱাৰা। এটলিষ্ট কল এটাটো কৰিব লাগিছিলে। अगर तुम किसी को शिद्दत से पाना चाहते हो तो उसे मिलाने के लिए पूरी कायनात जुट जाती है। I love you। ओ माँ,
লগন পাওয়ার্ড বাই নিউট্রিসলিম সহযোগ করিলে হিমালয়ান নিম ফেস ওয়াশ নেরোলেক সুরক্ষা অমুল দ্য টেস্ট অব ইন্ডিয়া হকিন্স প্রেসার কুকার মাই এয়ারটেল অ্যাপ বিপ্লান সেলুন সিক্রেট হেয়ার কালার ইউ আর শাইনিং আর সাইকেল পিওর আগরবাতি।